ধৰিছে কিয় ধৰিছে সেইটো মই নাজানো অকণমান আমিও ফূৰ্তি কৰি দিওঁ আৰু ড্ৰিংক কৰিলোঁ সেইটো ভাল লাগিলে পুলিচে কিয় ধৰিছে সেইটো মই নাজানো পুলিচৰ কোনো অংক নাইকিয়া পুলিচৰ লগত কোনো অংক নাইকিয়া আমি নদীগাঁৱত আহিছোঁ আজি দেওবাৰ আজি ইমান দোকান গাড়ী ঘোঁৰা আহিছে ফুৰ্তিতে আমিও আহিছোঁ বোলো এই নাই খাই দিব অকণ অঁ অকণমান আমিও ফূৰ্তি কৰি দিওঁ আৰু মানে চবেই আহিছে ফূৰ্তি কৰিবৰ কাৰণে মোৰ এটা দেখা ল'ৰা ফূৰ্তি লাগিলে সিও মানে চাকৰি কৰে মানে তোমালোকৰ আপুনি মদ খাই পেলাই কিয় মানুহ খাই আছে এই নাই মই মানুহ উঠোৱা নাই এনে আমাৰ নিজৰ বিজনেছ কাৰণে কাপোৰ কানি কি আহিছে কিয় এইটো কাৰণে ক'ত আপোনাৰ নাই নাই ৰ'ব এটা কথা আপুনি মদ্যপান কৰি ডাঙৰ চলাইছে আমি জাল চাবলৈ আহিছিলোঁ জাল চাবলৈ আহিছিলোঁ তাৰপিছত আহি পেলাই এই কোনোবাই মানে আমি অকণমান মতলৈ আনিলোঁ অকণমান ড্ৰিংক কৰিলোঁ সেইটো ভাল লাগিলে Thank you.